মোৰ নাম মুস্তিদা ৰহমান, মোৰ দেউতাকৰ নাম মুস্তাফিজ ৰহমান, মোৰ গাঁৱৰ নাম চঞ্চৰ মেকুৰী দ্বিতীয় খণ্ড। মোৰ মাক দেউতাকে বহুত কষ্ট কৰি মোক পঢ়াইছে আৰু মই মোৰ সপোনৰ উপনীত হ'বলৈ চেষ্টা কৰি আছোঁ আৰু মই ভালকৈ পঢ়িম আৰু ভৱিষ্যতত মই মোৰ লক্ষ্যত উপনীত হ'বলৈ আশা কৰি আছোঁ। আপুনি নেক্সটত কি হ'বলৈ আশা কৰিছে? মোৰ নাম সহাদীপ টিকাৰ, মই আহমগঞ্জ কিৰাণা স্কুলত পঢ়িছোঁ, ইমান 13 বছৰ পঢ়া। টিচাৰসকলে বহুত ভালকৈ ভালে পঢ়াইছে, মানে বহুত হেল্পো কৰিছে, ডাউট চাউট সুধিলে বহুত ভালকৈ মানে এইটো চল্ভ কৰি দিছে। এইটো টোটেল নম্বৰ কিমান হৈছে? মোৰ 536। 536 পাৰ্চেণ্টেজ কিমান হৈছে? 89.34 মান। লেটাৰ কেইটাত আছে? ফাৰ্ষ্টত। আপোনাৰ এই সাফল্যৰ কাৰণে কাৰ অনুপ্ৰেৰণা বুলি ভাবে? মোৰ মা আৰু মোৰ দেউতাতো মৃত্যু হৈছে, দুবছৰৰে মান হ'ল, আৰু সেইটো মনত ৰাখিছোঁ যে মোৰ দেউতাৰ নাম উজ্জ্বল কৰিব লাগে। তোমাৰ দেউতা এতিয়া ভালটো বহুত জগা নাই, তাও এইটো মনত এটা ৰাখিছোঁ যে মোৰ দেউতাৰ নামটো ৰাখিব লাগিব, সেইটোৱে মনত কৰি মোৰ পৰৱৰ্তী তোমাৰ আশা কি আছে? আশাটো MBBS কৰা আছে। হয়, নমস্কাৰ, মোৰ নাম নুৰজামেল আলী, মোৰ পিতাৰ নাম চৈবৰ আলী, মাৰ নাম জহিৰ আলী, মই বালাজান পাৰগণৰ এজন বাসিন্দা। মই বালাজান হাইস্কুলৰ পৰা 85.66 পাৰ্চেণ্টেজ পাইছোঁ, মোৰ টোটেল মাৰ্কটো হৈছে 514 আৰু মই 3টা লেটাৰ পাইছোঁ। নাম ইয়া শেখ, মোৰ পিতাৰ নাম লিপুদ্দিন শেখ, মোৰ মাৰ নাম ৰোচনা বাবা। আমাৰ ঘৰ ধৰাঘাট পাৰ্টটো, মই জ্যোতি সূৰ্য জাতীয় বিদ্যালয়ৰ ৰুফি দাবাঙৰ পৰা SSLC দিছিলোঁ। মোৰ পাৰ্চেণ্টেজ 82.5, মই 5টা লেটাৰ মাৰিছিলোঁ। মোৰ নাম নৱজ্যোতি বৰ্মন, মোৰ দেউতাকৰ নাম পবিত্ৰ কুমাৰ বৰ্মন, মোৰ মাৰ নাম দীপ্তি বৰ্মন, মই জীৱেশ চন্দ্ৰ প্ৰধানী জাতীয় বিদ্যালয়ৰ পৰা মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হৈছোঁ 89% লৈ। নমস্কাৰ, মোৰ নাম সানিল প্ৰধানী, মই গোলকগঞ্জ জীৱ চন্দ্ৰ প্ৰধান জাতীয় বিদ্যালয়ৰ পৰা মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হৈছোঁ। মোৰ টোটেল মাৰ্ক 478, লেটাৰ 4টাত, পাৰ্চেণ্টেজ 79.6। মোৰ দেউতাকৰ নাম আব্দুল আলী শেখ আৰু মাতৃৰ নাম মেৰিনা বেগম, মই জীৱেশ চন্দ্ৰ প্ৰধানী জাতীয় বিদ্যালয়ৰ পৰা এইবাৰ মেট্ৰিক পৰীক্ষা দিছিলোঁ আৰু মোৰ 3টা লেটাৰ উঠিছে আৰু 83% উঠিছে মোৰ। মোৰ নাম ৰাজু খান, মোৰ দেউতাকৰ নাম আনোৱাৰ আলী খান, মাকৰ নাম আছমা বিবি। এই যিটো SSLC এক্সামিনেশ্যনৰ যিটো ৰিজাল্ট ওলালে, এই সম্বন্ধে আপুনি কি ক'ব? মই খুব দুঃখিত, কাৰণ মোৰ যিটো আশা আছিল সেইটো মোৰ পূৰ্ণ হোৱা নাই। মই ডিষ্টিংশ্যন পোৱাৰ চেষ্টা কৰিছিলোঁ কিন্তু ডিষ্টিংশ্যন পোৱা নাই, অলপৰ কাৰণে পোৱা নাই ডিষ্টিংশ্যন। কিমান নম্বৰ পাইছে? 501। আপোনাৰ দেউতাকে কি কাম কৰে? কৃষি কাম কৰে। ভৱিষ্যতত আপুনি কি হ'ব বিচাৰে? চিকিৎসক। দিব। নমস্কাৰ, মোৰ নাম মণীন্দ্ৰ ৰায়, মোৰ দেউতাকৰ নাম প্ৰদীপ কুমাৰ ৰায় আৰু মোৰ মাতৃৰ নাম যমুনা বালা ৰায়। মই মেট্ৰিকত 5টা লেটাৰ পাইছিলোঁ আৰু টোটাল নাম্বাৰ 517, পাৰ্চেণ্টেজ 86.17। কোনখন বিদ্যালয়ৰ পৰা? জীৱেশ চন্দ্ৰ প্ৰধানী জাতীয় বিদ্যালয় গোলকগঞ্জ। পৰৱৰ্তী সময়ত কি হ'বলৈ আশা কৰিছে? পৰৱৰ্তী সময়ত ডক্টৰ হ'বলৈ ইচ্ছা কৰিছে,
পড়িম যিমান কষ্ট করি চেষ্টা করিম। তোমার দেউতা কি করে? টোটো চলায়। পয়সাটা দিবে। আসসালামু আলাইকুম, নমস্কার। মোর নাম মোখলেজুর রহমান। মোর দেউতাকর নাম সাদেক আলী আর মোর মাতৃর নাম সাহেরা বাবি। মই যাবলি মেট্রিক পরীক্ষাত 519 নম্বর পাবল সক্ষম হয়েছ আর পাঁচটা লেটার মান পাইছো আর মোট পার্সেন্টেজ হল মোর 86.50। আর মানে ভবিষ্যত এজন ডাক্তার হবল ইচ্ছুক আর মানে যান পারো ইমান চেষ্টা করিম এজন ডাক্তার হবল। আমার দেউতাকে কি করে? কৃষি কাম করে। তোমার নাম কি আছিল? মোর নাম সহায় টিকার। মই আরামগঞ্জ কিরানা স্কুলত পড়েছো ইমান 13 বছর পড়া। টিচার ভালে বহুত ভাল করে ভালে পড়াইছে, মানে বহুত হেল্পও করে।